তার আসলতে মন পছন্দৰ কামটো বেলে আসলতে অনিমেখে যেটো কাম কৰিবলৈ মনেৰে বিচাৰে সেইটো কাম কৰিবলৈ দিয়াই ভাল নেকি অফিচৰ গোটেই সিস্টেমবোৰে ভুল কৰি ৰাখিছে তেওঁ এমপ্লয়ীবোৰে ফাইলবোৰত ভুল ভুল হিচাপ দি তেওঁৰ পৰা পাছ কৰাই নিথাকে আৰু তেওঁকো গমেই নাপায় তথাপিও কিন্তু মই তেওঁ কৰা কামবোৰ অদৰকাৰী কাম বুলি কোৱা নাই দৈৱকী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আৰু 11 বজাত